নাইকল হাততে লাগি আছে। এইখন দলংখন ঠিক আছে? মানে হ'ল আহিছো দেখো বেলেগ মানে এটা মন্দিৰলৈ মই এতিয়া আহিছো আৰু এতিয়া আহি খাই ধুই ফুৰি এখন কেৰেলা বৰ্ড আৰু বৰ্ডি দেখো বনাই এতিয়া বৰ্ড নাই বহুত দিন হ'ল চাগে ইয়াত বস্তু দেখা নাই তেনেকৈ বৰ্ড বৰ্ড মাৰ্ক বনাই ৰাখিছো জাহাজ আহে আগতে ইয়াৰ পৰা মই মই আইটেমখিনি লৈ চাওঁ মেৰা হিৰো এতিয়া মই তাৰমানে আহি আছো অলৰেডি মিনিমাম 2 কিলোমিটাৰমান আহিলো ভয় লাগিছে আমাৰ আৰু ইয়াৰ পৰা ভাষাটো নগ'লে তেনেকেই দেখাই আছে আহি আছো বিশেষকে ময়ো নাজানো মন্দিৰটোলে আৰু মিনিমাম 4 কিলোমিটাৰমান দেখাই আছে অলপ গুগলে যেনি দেখাই দিছে তেনি আহি আছো কিন্তু নাজানো দেখিছে না দেখা কেমেৰাত নাজানো ব্ৰিজখন ওপৰেদি মই পাৰ হ'ব লাগিব এইখন হ'ল ব্ৰিজখন আৰু এইফালেদি পাৰ হ'ব লাগিব কাৰণ মই মোৰ বাইকখন উঠাব নোৱাৰিম তেল নাইকিয়া বাইক যে সেইখনৰ ওপৰত উঠাব নোৱাৰিম তো ঠেলিব লাগিব এতিয়া এই চাইটো লাহাম এতিয়া নতুন হা আজি কোনো দিনে হানে আপুনি এইফালেদি ওপৰত এখন কাঠখন আৰু মই আহিছোঁ এটা মন্দিৰলৈ মই আহি আছোঁ এইখন হ'ল ব্ৰিজখন সেইফালে সৌখন তাত এখন নাও আছে তো গাইজ আৰু এখন দলং পালোহি ইয়াৰ চাওক দলঙৰ তললৈ এইখন দলঙৰ তলৰ কাপোৰ দোকান এখন আছে এইখন দলংখন ঠিক আছে তো মোৰ পৰা ভাগৰ লাগি গৈছে মই মিনিমাম 8 কিলোমিটাৰমান আহিলোঁ এতিয়ালৈকে আৰু এইখন মোৰ চাইকেলখন মেৰা ফ্ৰেণ্ড মতলব মেৰা ফ্ৰেণ্ড হে জেছে কি মুঝে অভি তক ইহা গেলা তাত লায়া হে উনহনে তো আরে ইয়াৰ বহুত মস্ত হে দেখো কিতনা মস্ত হে মেৰা চাইকেল অভি তক মুঝে কোই দিক্কত নেই হুৱা হে তো অভি আর 2-3 কিলোমিটার বাকি হ্যাঁ ইহা সে ঠিক আছে মই এই মন্দিৰটোলৈ আহিছিলোঁ অলৰেডি আৰু মন্দিৰটোৰ কাণতে এখন এখন নদী আছে বহুত ধুনীয়া চফা আৰু কিমান ধুনীয়াকৈ পৰিষ্কাৰ পৰিপাটিকৈ ৰাখিছে পৰিষ্কাৰ পৰিপাটি বাও কথাটো শুনি বহুত ভাল লাগে কিন্তু অসমত প্ৰায় দেখি নাপাওঁ
গেছ এতিয়া নেটত মই পাইছিলোঁ অলৰেডি এই মন্দিৰটোৰ বিষয়ে ভালকৈ পঢ়া নাই সেইকাৰণে এই মন্দিৰটোৰ বিষয়ে ইমান ক'ব পৰা নাই ডাইৰেক্ট নেটত চাৰ্চ কৰি মানে গুগলত চাৰ্চ কৰি পেলাই পাইছোঁ আৰু বছ আহিছে ইয়ালৈ তো অলপমান আগৰ পৰা আহিম ইপাৰে নদীখনৰ ইপাৰেদি নাম দলং এখন আছে ইয়াত চাওক এই দলংখনৰ ইপাৰে দি অলপমান যাম নদীখনৰ পাৰে পাৰে ফুৰিবলৈ যাম কেনেকুৱা লাগে নাজানো দেখুৱাওঁ আপোনালোকক ঠাইডোখৰ চাওক পুৰা নাৰিকল গছ আছে